নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম স্বামীৰ বেয়া সময় অহাৰ আগত পত্নীয়ে কৰে এই পাঁচটা বেয়া কাম। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, কোৱা হয় যে বিবাহৰ পাছত স্বামীৰ ভাগ্য বহুখিনিয়ে তেওঁৰ পত্নীৰ ওপৰত নিৰ্ভৰ কৰে। এই বিবাহৰ পাছত বহু লোকৰে ভাগ্য একেবাৰেই সলনি হৈ যায়। ঠিক সেইদৰে আৰু বহুতৰে বিবাহৰ পাছত জীৱন বৰবাদ হৈ যোৱা দেখা গৈছে, আৰু এই বৰবাদৰ কাৰণ কেতিয়াবা পত্নীগৰাকীও হ'ব পাৰে। ভৱিষ্য পুৰাণত পতি পত্নীৰ নিয়মৰ বিষয়ে কিছু কথা উল্লেখ ৰৈছে, য'ত পত্নীগৰাকীৰ কিছু নিয়মৰ বিষয়ে কোৱা হৈছে। পত্নীগৰাকীয়ে দৰিদ্ৰতা ও অমংগল অহাৰ আগত এই পাঁচটা বেয়া কাম কৰে, য'ৰ পৰা এইটো অনুমান কৰিব পাৰি যে বৰ্তমান সময়ত তেওঁৰ স্বামীৰ জীৱনত অমংগল আহিব ধৰিছে, জীৱনলৈ দৰিদ্ৰতাৰ আগমন ঘটিব পাৰে। গতিকে জানো আহক পত্নীগৰাকীয়ে কেনে কাম কৰিলে জীৱনলৈ দৰিদ্ৰতা আৰু অমংগল নামি আহিব পাৰে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, বিবাহৰ পাছত এগৰাকী স্ত্ৰীয়ে সদায় মান মৰ্যাদা মানি চলা উচিত। কিন্তু যদিহে সেই মহিলাই তাকেই নকৰি বিবাহৰ পাছত অন্য পুৰুষৰ লগত কথা বতৰা পাতে বা চকুত চকু ৰাখি পৰপুৰুষৰ লগত কথা বতৰা পাতিবলৈ আৰম্ভণি কৰে, সেই সময়ৰ পৰা লাহে লাহে সেই ঘৰলৈ বিনাশৰ আৰম্ভণি হ'বলৈ ধৰে। শাস্ত্ৰত স্ত্ৰীগৰাকীক ধনৰ দেৱী মা লক্ষ্মীৰ ৰূপ মানা হৈছে। এনে ক্ষেত্ৰত মহিলাগৰাকীয়ে যেতিয়া নিজৰ পূজা ঘৰখন পৰিষ্কাৰ নাৰাখে বা পূজা পাঠৰ প্ৰতি ৰুচি কমায় আৰু কোনো কাৰণ নোহোৱাকৈ দীঘলীয়া সময় ধৰি শুবলৈ খোজে, ঘৰখন লেতেৰা কৰি ৰাখে, ৰাতিপুৱা দেৰিকৈ উঠে আৰু ৰাতি দেৰিকৈ শুবলৈ যায়, আৰু যদি মলিনতা বস্ত্ৰ পৰিধান কৰে আৰু স্নানৰ প্ৰতি যদি ৰুচি কমায় তেন্তে এনে ঘৰ মা লক্ষ্মীয়ে ত্যাগ কৰে। ফলত সেই ঘৰলৈ দৰিদ্ৰতা ও অমংগলৰ দৰে লক্ষণ সেই ঘৰখনলৈ আহিবলৈ আৰম্ভণি কৰে। যি মহিলাই বৃহস্পতিবাৰে মাছ মাংস খাবলৈ লয়, ধূমপান বা নিচা খাবলৈ লয়, বৃহস্পতিবাৰে মূৰ ধুবলৈ লয় আৰু বৃহস্পতিবাৰে কাপোৰ ধুবলৈ লয় আৰু ঘৰ মুচিব বিচাৰে, লগতে নখ চুলি কাটিব লয়, ইয়াৰ দ্বাৰা বৃহস্পতি কমজোৰ হয় আৰু ইয়ে স্বামীৰ অমংগলৰ কাৰণ হৈ উঠে। যি মহিলাই কটু কথা ক'বলৈ বিচাৰে, শাহু শহুক বেয়া ব্যৱহাৰ কৰে, স্বামীক গালি দিয়ে বা স্বামীক মাৰে, শিশুৰ ওপৰত অত্যাচাৰ কৰে, জীৱ জন্তুক ভৰিয়ে গুৰিয়ায়, এনেহ'লেই জানিব যে সেই ঘৰলৈ অমংগল অহাটো নিশ্চিত হৈ পৰে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী।